নমস্কাৰ, মই শিল্পী। শিল্পী মানে ধৰি লওক অভিনয় কৰি ভাল পাওঁ, গান গাওঁ, নাচোঁ, বাদ্যযন্ত্ৰ বজাওঁ, কাহিনী লিখোঁ, পৰিচালনা কৰোঁ, কেমেৰা কৰোঁ, মেকআপ কৰোঁ, ফটো তোলোঁ, গান লিখোঁ, শ্বুটিঙৰ লোহাৰ দাঙোঁ। চিনিব পাৰিছে? নমস্কাৰ, মই শিল্পী। মোৰ গুণ আছে। মনটোৱে কান্দিলেও মোৰ চকু পানী নোলায়, কাৰণ সন্মুখত কেমেৰা আছে। চৰিত্ৰত মই অভিনেত্ৰী। গুণীজনে কয়, সাধাৰণ মানুহে হেনো আমাক চাইয়ে গতি লয়। দায়বদ্ধতা আছে। মহামাৰী আহিছে। দায়বদ্ধতাৰ শীৰ্ষত আমাৰ শিল্পী সমাজেই আছে। সমাজৰ একচামে চিঞৰিছে, আৰে মাস্কখন লগাই গান গাওক, কৰোণা মহামাৰী আপোনালোকেই বিয়পাইছে। ৰঙীন চশমাৰ তলত আমাৰ সেমেকা চকু। মৰমৰ গুণমুগ্ধসকল, চিন্তা নকৰিব, আমি কুশলে আছো। গেলামালৰ দোকানত কিনিবলৈ যাওঁ কমতকৈ কম দামী বস্তু। দোকানীজনে আকৌ দামী বস্তুবোৰ আগবঢ়াই সুধিয়ে থাকে, বাইদেউ, দাদা, কি দিম আৰু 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 একো নালাগে। আমাৰ শিল্পীৰ দুখবোৰ জোকৰ দৰে, তেজ খাই খাই উদং কৰে, তথাপিও মুখত মুক্ত হাঁহি। মইতো শিল্পী, সেইবাবেই কোনো নেদেখে। আপোনজন ঢুকালেও চিতাখন জ্বলাই আহি মঞ্চত হাঁহি আছো। গাত ধোৱা ধোৱা গোন্ধ। কান্দিব মন গলেও হাঁহি হাঁহি সংলাপ কৈছো। বৰতীয়া খালেও আমিষ খোৱাৰ অভিনয় কৰিছো। ধুতি চেলেং এৰি লং পেণ্ট শ্বাৰ্ট পিন্ধিছো। ৰাইজে বিচৰা পৰ্যন্ত মঞ্চতে জঁপিয়াই আছো। এতিয়া কওক, দায়বদ্ধ কোন? আমাৰ ব্যক্তিগত জীৱন মিডিয়াৰ মুখত মুক্ত হয়। আমাৰ দুখ কষ্ট মৃত্যুৰ পাছত কেৱল দুখাৰী ৰাইজৰ শ্ৰদ্ধাঞ্জলিতেই আবদ্ধ হয়। মই শিল্পী। বেছিকৈ ক'লো নেকি? ক্ষমা কৰিব দেই, দায়বদ্ধতা আছে আমাৰ সমাজৰ প্ৰতি।